কি সময়ে সুধালে তুমি ও কাঞ্চন কাঞ্চন কি সপোনে আমনি কৰিছে কোবানে তুমি ও কাঞ্চন কাঞ্চন কিনো পালা হেরুৱালা জীৱন বাটতে প্ৰতিটো সম্পৰ্কৰ দৰে স্বামী স্ত্ৰীৰ সম্পৰ্কৰ মাজতো ঘাট প্ৰতিঘাত থাকে। তাৰ মাজতো সেই সম্পৰ্ক ধুনীয়াকৈ চলি থাকিব পাৰে যদিহে ইজনে আনজনক সন্মান কৰে। শক্তি দিয়া মা, পুৰণিক পাহৰি জীৱনৰ নতুন অধ্যায়ৰ পাতনি মেলিবলৈ লৈছোঁ। ভবা নাছিলোঁ মোৰ জীৱনলৈ কেতিয়াবা প্ৰেম আহিব আৰু এনেকৈ আহিব। আপোনাক কিবা লাগিছিল? নতুন শাড়ী আছে, চাব নেকি আহক। বিয়াৰ দিনাই যে অকল মই কষ্ট পাম সেয়া নহয়, পাছত যেতিয়া মানুহে মোক কাঞ্চনৰ দেৱৰ বুলি মাতিব তেতিয়াও কষ্ট পাম। একেবাৰে ৰাজকুমাৰ সদৃশ ল'ৰা, আমাৰ কাঞ্চনে কিন্তু ৰাজকীয় সুখ পাব। কি হৈছিলে মানে? মানে কালি কি হৈছিলে তোৰ আৰু অধীৰৰ মাজত? একো নাই, ভাই ভাইৰ মাজত কাজিয়া। মোৰ ভুল হৈছিল, মই চৰি কৈ দিম। কলৈ যোৱা? ৰবাচোন, যিটো প্ৰশ্নৰ উত্তৰ বিচাৰি তুমি ইমান দিনে বলিয়া হৈ আছিলা, সেই প্ৰশ্নৰ উত্তৰ মোৰ ওচৰত আছে। কি প্ৰশ্নৰ উত্তৰ কথা কৈছে আপুনি? অধীৰক লৈ তোমাৰ মনত জন্ম হোৱা প্ৰতিটো প্ৰশ্নৰে উত্তৰ মই তোমাক কেনেকৈ বুজাম, মই কেনেকুৱা অনুভৱ কৰি আছো? কাৰণ মোৰ পৰা এই কথাষাৰ শুনাৰ পাছত তুমি বহুত দুখ পাবা, হয়তো কান্দি কান্দি দুখত ভাঙি পৰিবা, আৰু তোমাৰ সেই দুখ দেখি মই যে কিমান ফূৰ্তি পাম তুমি জানানে? আপুনি কি জানে কওক। প্ৰথমে মই ভাবিলো বিয়াৰ ৰাতি তোমাক মই এই কথাটো কওঁ, তাৰপিছত ভাবিলো নহয়, বিয়া হৈ এইখন ঘৰলৈ অহাৰ পাছত মই এই কথা কওঁ। কিন্তু মোৰ কি হৈছে জানানে, মই নিজকে ৰখাব পৰা নাই। যেতিয়াই তোমাৰ আৰু নীৰৱৰ বিয়া ঠিক হোৱাৰ কথাটো গম পালো, ভাবিলো গৰমে গৰমে কথাটো কৈয়েই দিওঁ। তুমি যেনেকৈ অধীৰৰ বাবে পাগল হৈ আছা, অধীৰৰো একেই অৱস্থা। এতিয়া গম পালা, মানিছোঁ অধীৰে ইয়াত তুলিব নালাগিছিল, কিন্তু ইউ চাগে কিবা এটা এনেকুৱা কৰিছে যে তাৰ ওপৰত হাত খাবলগীয়া হ'ল। নহ'লে সিওটো মাৰপিট কৰি ঘূৰি ফুৰা লোৱা নহয়নে? কিন্তু কি হৈছিল সেইটো অধীৰকে সুধিবা। কথাবোৰ ইমান বহাই থাকিব নালাগে নেকি, এনেও আমাৰ মাজত সকলোবোৰ ঠিক হৈ গৈছে। তোমাৰ মনত আছে মামা, এবাৰ যে মই শিলমাৰি অধীৰৰ মূৰটো ফেলি দিছিলোঁ? এতিয়া হিচাপ বৰাবৰ তহঁতে কি যে কৰি থাকো নহয় এতিয়াও, সৰু ল'ৰা ছোৱালীৰ দৰে। পদ্ম, তই যা, জানা ভ
ভুল যদি দুইটাই কৰিছে শাস্তি অধিক কিয় দিছে? শাস্তি কত? সিচোন ঘৰতে আছে। কিয় তুমি এটা কোৱা নাছিলা ঘড়ি জাগে বুলি? জানা সি কিমান কষ্ট পাইছে? চোৱা দেউতা, যদি তুমি মোৰ বিয়া পতাটো বিচাৰা তেতিয়াহ'লে অধিৰিয়াত থাকিবই লাগিব। মই খঙতহে তেনেকে কৈছিলো, সি ক'ত যাব ঘৰ এৰি? কিয় আগতেতো কৈছে ঘৰ এৰি, আকৌতো ঘৰলৈ উভতি আহিছি। চোৱা দেউতা, তুমি যদি দেলিৰা কেনেকে কৈ থকা নহয়, সি কিন্তু গুচি যাব, এবাৰ ঘূৰি নাহে। এই খেলৰ মূল ৰচয়িতা তোমাৰ মামা। তোমালোকৰ ভুল এইটোৱেই হ'ল যে তোমালোক দুয়ো দুয়োৰে লগত ভালকৈ কথাই নাপাতিলা। কথাতে কয় নহয় বোলে প্ৰেম কৰাটো যেনেকৈ জৰুৰী, তেনেকৈ প্ৰেমৰ প্ৰকাশ কৰাটোও সিমানেই জৰুৰী। কি কৰিবা, বিয়াৰ দিনটোতো ঠিকেই হৈ গ'ল, এতিয়া কন্দাৰ বাহিৰে তোমাৰ আৰু একো উপায় নাই। যোৱা তোমাৰ ৰুমলৈ যোৱা, দুৱাৰ বন্ধ কৰি কান্দি থাকাগৈ। মই যি ভাবিছো সেয়া কৰিব নোৱাৰিম। কি কৰিব নোৱাৰিবি? কাঞ্চনৰ ফোন নেকি? নহয়, কাঞ্চনৰ শহুৰেকৰ। শহুৰেকে কাটো কিয় ফোন কৰিছে? ভুলতে লাগিল চাগে। হেল্ল', ক'ত আছ? অলপ বাহিৰত আছো, সোনকালে ঘৰলৈ আছো, তোৰ লগত অলপ কথা আছে। কি কথা? নীৰৱৰ বিয়াৰ কথা। বিয়ালৈতো মাথো এসপ্তাহে আছে, গতিকে আমি তিনিও কথাবোৰ আলোচনা কৰিব লাগে, কেনেকৈ আগুৱাই নিব পাৰি কামবোৰ। অঁ ঠিক আছে, মই গৈ আছো। ঐ, ফোনটো যদি তোৰ প্ৰয়োজন নাছিলে মোক কিয় নিদিলি? মোৰ তোৰ ফটো ভাল নুঠে, এইটো ডিছপ্লে গ'ল চাগে। তই মনে মনে থাকিবিনে? ফোনটোৱে ভাঙিছো, নহ'লে মোৰটো ভাঙিম তোৰ। এইবাৰ কিয় ফোন কৰিছে জান? বিয়াৰ দায়িত্ব ল'ব লাগে। আৰে কাঞ্চনৰ বিয়াৰ দায়িত্ব মই ল'ম? মই নোৱাৰিম জিষ্ণু। ইমান দিনৰ অপেক্ষাৰ অন্তত আজিহে মই জানিলোঁ অধীৰৰ অন্তৰতো কাঞ্চন আছে। অধীৰ শুনাচোন, তোমাক এটা কথা ক'বলগীয়া আছে। মোৰো আছে তোমাক ক'বলগীয়া। তাৰমানে অধীৰ, সেইদিনা তুমি তোমাৰ মনৰ কথা ক'বলৈ মোক মাতিছিলা, কিন্তু ঘৰলৈ আহি যি তুমি দেখিলা তাৰ বাবে তুমি মোকেই ভুল বুজি থাকিলা। আৰু আপোনাৰ ল'ৰা নীৰৱকো মই জোঁৱাই হিচাপে স্বীকাৰ কৰিলোঁ। মই অধীৰৰ ভুল ভাঙিবই লাগিব। কাঞ্চনৰ মনতো যে কেৱল অধীৰে আছে সেয়া তুমি জানিবই লাগিব অধীৰ। এতিয়াই গৈ নীৰৱক সকলো সঁচা কথা কৈ দিম, আৰু এইবোৰ গম পোৱাৰ পাছত নীৰৱে কেতিয়াও কাঞ্চনক নিজৰ কৰিব নিবিচাৰিব। কিন্তু কাঞ্চনে যদি ভাল নাপায়? নীৰৱ আৰু কাঞ্চনৰ বিয়াৰ দিন ঠিক হোৱাৰ পাছতহে মই অনুভৱ কৰিব পাৰিছোঁ। এইখন যদি বিয়া হয় মই একেবাৰে নিঃশেষ হৈ যাম। সেইখন ঘৰত মই কেতিয়াও সোমাব নোৱাৰিম। আনকি নীৰৱৰ প্ৰতি মোৰ আন্তৰিকতা কমি আহিব।
কাঞ্চনৰ কি হলো? কাঞ্চনৰ আকৌ কি হল? জানো, মনেই বেয়া নে গায়ে বেয়া, দুখ মনেৰে বাহিৰলৈ ওলাই যোৱা দেখিলো। যাচোন যা, ছোৱালীজনীৰ কি হৈছে চাই আগৈ। কম দিনৰ ভিতৰতে বহুত মৰম লগাই দিছা তুমি। এইখন ঘৰত অকল ময়ে নহয়, হাতাই তোমাক বহুত মৰম কৰে। কাঞ্চনৰ কি হলো? কাঞ্চনৰ আকৌ কি হল? জানো, মনেই বেয়া নে গায়ে বেয়া, দুখ মনেৰে বাহিৰলৈ ওলাই যোৱা দেখিলো। যাচোন যা, ছোৱালীজনীৰ কি হৈছে চাই আগৈ। গম পাইছো, বিয়াৰ দিন ওচৰ চাপি আহিছে যে, সেইকাৰণে তোমাৰ এই অৱস্থা। শুনিছোঁ প্ৰতিজনী ছোৱালীৰ এনেকুৱাই হয়, তাতে আকৌ তুমি মামাৰ দেউতাৰ বহুত মৰমৰ। কম দিনৰ ভিতৰতে বহুত মৰম লগাই দিছা তুমি। এইখন ঘৰত অকল ময়ে নহয়, হাতাই তোমাক বহুত মৰম কৰে। সমাধান এটাই আছে, অধীৰ আৰু কাঞ্চনৰ বিয়া। কাঞ্চনৰ লগত কথা পাতিব লাগিব। বিয়াৰ দিনে ঠিক হৈছে, এতিয়াও সময় আছে। কাঞ্চনৰ মন সলনি হ'ব পাৰে। যি হওক, ছোৱালী এজনী বিচাৰে কি? এনেকুৱা এজন ল'ৰা যিয়ে তাইক পাগলৰ দৰে ভাল পায়। তাইৰ কাৰণে সকলো উজাৰি দিবলৈ সাজু, আৰু অধীৰ তেনেকুৱা। অধীৰতকৈ পাগল তুমি নাপাবা কাঞ্চন। খবৰ দিছে নেকি হা? কাঞ্চনক বৌ মাতিব কোৱাৰ কাৰণে? আৰে, সম্বন্ধটোৱে তেনেকুৱা, কি কৰিবি ক? তই বাৰু তাইক বৌ মাতিব নালাগে, কাঞ্চনে মাতিবি। চা, তোৰ লগত মোৰ দৰকাৰী কথা এটা আছে। তই হাঁহি বন্ধ কৰিবি নে? ক। শুন চা, ভাগ্যৱান চাচোন, মনৰ পচন্দজনীকে বিয়া পাতিব পাৰিবি। সেইটো পিছে হয়। তোৰ লগত মোৰ দৰকাৰী কথা এটা আছে। তই হাঁহি বন্ধ কৰিবি নে? ক। শুন চা, মই তোৰ পৰা কথা এটা লুকুৱাই আছো। কি? মামীয়ে ফোন কৰিছে ৰ দেই। অ মামী, মোৰ একেবাৰে দুখ নাই মামী, আপুনি মাক কওকে, মায়ে হঠাৎ ঠিক কৰাই দিলে। কি কৰিব আৰু, মান্তিটো হ'বই লাগিব ন? আৰু কথা হ'ল নেকি, আহিবই লাগিব। অঁ অঁ, নাচিব লাগিব, নাচিব লাগিব, পূৰা ফূৰ্তি কৰিব লাগিব। সুধিব লাগিব নেকি মা? দৰকাৰী কথা আছে, মই তোক কৈছোঁ নাই? কতো এতিয়া কি লেঠা চল্ভ কৰিব লাগিব চা।
আসল ডান্স বিয়াত দেখিবি পিছে তহঁতি সময় কম দিলি এতিয়া মই বিয়াৰ শ্বপিঙে কৰিম নে বিয়াৰ কামতে লাগিম এইবোৰ অভিযোগ মোক নিদিবা মাক কোৱা বাট সেইবোৰ পিছে তোৰ ৰোমান চলিছে নে নাই নে এতিয়াও অচিনাকি হৈ আছ চলিছে বঢ়িয়া অধি তোৰ কিজানি ইয়ালৈ হিংসাই লাগিছে ন সেইকাৰণে কৈছো তয়ো সোনকালে বিচাৰ এজনী অধীৰে কি কৰি আছে মাহী হে দুয়ো ভাই কিবা গোপন মেলত ব্যস্ত তুমি আহাচোন মোৰ লগত দুৱাৰখন বন্ধ কৰি আনো ফোনটো অফ কৰিলি মোৰটো কথা এটা ক'বলগীয়া আছে প্ৰথমে মোৰটো শুনচোন নাই নাই আগতে তই মোৰটো শুন পাছত ক'ব নোৱাৰিবও পাৰো কাঞ্চনৰ কথা কওক মই ন নিজৰ বিষয়ে বহুত কথা গম পোৱা নাছিলোঁ এতিয়াহে বুজিব ধৰিছোঁ মই অসম্পূৰ্ণ আছিলোঁ অধীৰ কাঞ্চনে আহি মোৰ জীৱনটো সম্পূৰ্ণ কৰিলে মানুহৰ জীৱনটো চাচোন কি হৈ যায় সদায় কামৰ মাজত ব্যস্ত থকা ল'ৰা মই প্ৰেম ভালপোৱা এইবোৰ প্ৰয়োজন কেতিয়া অনুভৱে কৰা নাছিল কিন্তু হঠাৎ যে কি হৈ গ'ল আনকি মাৰ হেঁচাতে বিয়াখনৰ কাৰণে হাঁহ ক'লো হঠাৎ যে এইবোৰ কিবা হৈ যাব ভবাই নাছিলোঁ কিন্তু কি কৰিবি লাহে লাহে এনেকুৱা হৈ গ'ল যে গম নোপোৱাকৈ কাঞ্চনৰ নামত মোৰ মনটো উৰি ফুৰিব ধৰিলে তোমাৰ যি বজাৰ কৰিবলৈ আছে আমাৰ লগতে ওলাবা হ'ব তোমাৰ শাহুজনী কিন্তু বেলেগ বস্তু নিজেতো বহি বহি অৰ্ডাৰ দি থাকিব আৰু সকলো কাম কৰিব লাগিব মই বিয়া ল'ৰাৰ কিন্তু কষ্ট মাকৰ নহয় হ'ব মাহীয়েকৰ ৰবা এতিয়া মই আহোঁ এতিয়া বোলে সেই বিয়াৰ লিষ্ট বনাব লাগিব সেই কামো মোৰ ওপৰতে জাপিছে কিনো পালা হেরুয়ালা জীবন বা তহতে